নাহৰকটীয়া চাচনীৰ এজন উদীয়মান শিশুশিল্পী মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ সৃষ্টি আজিক যেন তেওঁ অনুপ্ৰাণিত কৰি বিশ্ব দৰবাৰত তেওঁ প্ৰতিষ্ঠা কৰাৰ এক মনত দুৰ্বাৰ সাহস আৰু দুচকুত তেওঁৰ অদম্য হেঁপাহ, সেই শিশুজনে হয়তো জন্মলগ্নৰ পৰা বুলি ক'লে হয়তো ভুল নহ'ব, তেখেতে যেতিয়াৰ পৰাই তেখেতৰ জ্ঞান সৃষ্টি হৈছে তেতিয়াৰ পৰাই তেখেতে মহাপুৰুষ গুৰুজনাৰ বিভিন্ন ধৰণৰ সৃষ্টি আজি তেখেতে প্ৰতিষ্ঠা কৰিবলৈ গৈ আছে। আমি তেখেতৰ কাষলৈ আহিম। ভাইটি, তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰী আকাশ শইকীয়া। হয়, তুমি কোন ক্লাছত পঢ়িছা? ক্লাছ ফাইভ। তুমি যে এইবিলাক বাদ্যযন্ত্ৰ বজাইছা, আৰু কি কি জানা, কি কি বজোৱা? মই নেগেৰা, ঢোল আৰু খোল। খোল? আৰু ভাওনা? সূত্ৰ, ভাওনা। ভাওনা কৰা? তুমি এই এই সাহসকণ কেনেকৈ পালা, কোনে সহায় কৰে তোমাক এইবিলাক কৰোঁতে? মোক মা দেউতা। খোল বজাব জানা? ধুনীয়াকৈ জানো, অকণমান বজোৱাচোন। খুব সুন্দৰ হৈছে। তুমি আৰু আৰু ইয়াৰ লগতে আৰু কি কি জানা? মই ভাওনাও জানো, নেগেৰা, খোল, তাল। হয়, এইজনে হৈছে আকাশ শইকীয়া। আকাশ চোৱাৰ দুৰ্বাৰ হেঁপাহ, আৰু আমাৰ লগত তেখেতৰ মাতৃ আছে। মই মাতৃ কাষলৈকে পোনে পোনে যাব বিচাৰিছোঁ। বাইদেউ, আপোনাৰ সন্তানটোৱে যে ইমান কম দিনৰ ভিতৰত এই ভাওনা জগতখনৰ লগতে আধ্যাত্মিক জগতখনত ওতঃপ্ৰোতভাৱে সোমাই গৈছে, কি জনাব আপুনি এই ক্ষেত্ৰত? পোনপ্ৰথমে মই আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ ইয়ালৈ অহাৰ বাবে। আচলতে সি যেতিয়াৰ পৰাই মানে জনা হৈছে, যিহঁতে ধৰ যাওঁ বুলি কৈছে, দিবলৈ চেষ্টা কৰিছোঁ, সি কি কৰিছে নাজানো, আৰু আগলৈকে সি যিমানখিনি পাৰে কৰিম বুলি ভাবে আমি আগবঢ়াই নিবলৈ চেষ্টা কৰিম। হয়, ইমান কম বয়সত মহাপুৰুষ গুৰুজনাৰ সৃষ্টি আজিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ যি হেঁপাহ এই আকাশ শইকীয়াৰ, এই আকাশ শইকীয়াৰ এই হেঁপাহ আৰু সাহসক যেন সঁচাকৈয়ে লেখত ল'বলগীয়া, আৰু সঁচাকৈ এই আকাশ শইকীয়াৰ দৰে শিশুৰ বাবে আজি ভাওনা জগতখনকে আদি কৰি আধ্যাত্মিক জগতখন যে আৰু দুপদ দুপে আগবাঢ়ি যাব তাৰে সকলোৱে কামনা কৰে।